টাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট, নিহার ন্যাচারেলস যি দিয়ে ঘম ধুনিয়া চুলি, হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা। Friday's Entertainment's presence. মদৰ আগি দিয়াত চিঞৰি থাকিলে মোৰ কিবা মান সন্মানৰ কথা নাই নেকি? অকে নিশ্চয় সৰুকে কথা কম, চিঞৰি কথা কবও নালাগে, সৰুকে কথা কবও নালাগে। ফুচাই কম নেকি? ইমান আব্ৰা বুলি গম পালি বিয়াই নাপাতিলি হ'ল দে। হ'ব দেই মাই, কপালত যি আছে তাকেই হ'ব। ইমান অভাৱত ৰাখোঁ মই, তথাপি বেচেৰে দুখ নাই, সদায় সুখত থাকে। আৰু কি লাগে মোক? অ' ভাই, তুমি আকৌ কথাবোৰ কৈ নুফুৰিবা দেই। কি কথাহে? এইজনীয়ে মন বেয়া বুলি মোক ফোন কৰি মাতিলে, মই আহিলোঁ। ৰাতি কণী ভাজি আৰু আলু ভাজিৰে সৈতে ভাত খালোঁ আৰু গোটেই ৰাতিটো ইয়াতে থাকিলোঁ। এইবোৰ কথা শগুনৰ পাখা যোগাৰ কৰিব নোৱাৰাক লাগি তহঁতে মোক মুখ নাথাকিবি। শগুনৰ পাখি নহ'লে কাম নহ'ব নেকি গুৰুদেৱ? নৰা, আগ খোজ আগবাঢ়িবা নৰা। ঐ, লাইভ ইঞ্চন নহকে মই পাহাৰ বগাবা পাৰ্মিশ্যন দিবা নোৱাৰোঁ দেই। মই কেৰপা কওঁ, তাই ৰুমত কোনোবা আইছিয়ে, সি কৈ আইও নহয় হে পেহী, সঁচাই কোনোবাই আইছি নাকি? তাকেতো কওঁ, শুনচোন কেৰপা কওঁ, মৰত মানুহৰ মাত হেন পাওঁয়ে। ই আই অধা চা আই কেৰপাই কি কয় জানা না? আইও নহয় হে পেহী, তুমি সোধা। মই খিৰকি দি গেৰি মাৰি সুধলো, তাই মোক কি কয় জানা না? নো প্ৰব্লেম হেনকে কৈ যা। নো প্ৰব্লেম মানে কিয়ে? কবাতো নৰো, বৰে জানলা হয় নেকি? ইংৰাজী জানে দেখোন তাই। জানিলেও হে তোক মাতো না, তাৰ পিছত কি হ'লকো? মোক কথা গেলা নকৈছা, চাৰা ৰাতি আছে। ই আই অধা চাৰ আৰু কাবাৰ লগত মুচি, মাকৰ দৰে তো অধা চাৰি হ'ল নেকিয়ে? নহয় ৰ, পুৱাহে গম পালো। কোনিয়ে? কোনি মানে কাকো নকবিব, তাইৰ আৰু খং উঠব। ও বেলেগ কোনো নহয়, হেডমাষ্টৰ। উফ, বুঢ়া বাসুদেউ ফালা বা জৰা লাগিল দে। হক দে, ই ফজিৰে চাহখিনি আনাতে কেইমান দেৰি কৰি লগাই কেৰপা? ও মই কেৰপা নহয়, মই ভলা হে। এয়া আগে কথা দে, ভাল ফজিৰে চাহ খাব আনিলে ভাল আছিল, খাব পাৰিলো হয়। ফজি নহয় গুৰুদেৱ, হাফি হাফি। এই পৰৰ নামটো বাদে দি, মই নিজৰ নামটোৱে মনত নাথাকে। ঐ চাহ খাব নাপালি মই কথা পাগলা হৈ যাওঁ। তাকো লাইনত নামাবি নেকি গুৰুদেৱ? অ বেলেগ ইমানদাৰ বস্তু সি, তাক লগত লৈ কিয় ফুৰা? যদি কামত ভাল সি লাইনত নাহে যদি তাক বেকাৰ লগত লৈ ঘূৰি ফুৰিব নালাগে। আৰু দুইজন লাগিছিল আই অপু আৰু হৰেণ কান্দিব পৰা যায়? অপু আৰু হৰেণ নাইভাব পাৰে, সুধিব লাগিব। অ হেংকে সুধি মাৰা যাবি আই বাপে হাত, ঐ মোক লগ কৰি দিবি, মই ইণ্টাৰভিউ ল'ম হেন্থৰ। হ'ব দক, ঐ যাচোন যা। এই ফজিৰক এ কিবাহে কওঁ, ফল হাফিজ কোক গেল চাৱাই যাওঁ। এই কথাবোৰ তুমি ভবা ধৰণে নহয় অ' পেহী। আকৌ নহয় ৰচোন, ফালাবা ফালাবা যোৱা নালাগে খুৰী, মদ খোৱা চলে তেখেত মোৰ কোঠালৈ সোমাইছিলে, ওলাই যোৱা একটো কৈ মনে মনে ক'ৰবাত ভিতৰতে লুকাই আছিল, লাষ্টৰ শেষত মাজৰাতি মোৰ কাষতে দীঘল দিছিল, অভিনয় কৈ কৈ মোৰ জীৱনটো শেষ কৰি দিলে। ৰ হেয়া বেৰি, তুমিও নাম্বাৰ ওৱান বস্তু, একো কথাই পেটত নাথাকে, বেয়া পাইছো মই তোমাক। ও কি কেৰপা এনেই বহি আছো? ৰ কিয় এনেই বহি থাকা, পইচা দি বহি থাকিব লাগে। অ পেয়ু গেল, পেয়ু মেখেলা পিন্ধে, ধুতি নিপিন্ধে নহয়, ধুতি পিন্ধলি লেংটি ধৰি থাকিব পাৰিলো হয়। হয়তো দেখোন এ পেহী দেখোন মেখেলা পিন্ধে,
হোমরিতে মনত পুচি যা তন্থর বয়রে এতে আর ধুতি পিন্দে হইনা নাকর বারান্দা উজে যা বয় বান্দার কিবা একটা গহীন কথা ভাবি থাকু পাতলামি মারবা আহি যা কিবা গহীন কথা ভাবছা দে ভাব ভাব বাপ পা ওই মই জানাই নাছিলো ভাই কাম এটা করবা বলছু তো ভাববা লাগে কথা গেলা অপুরণক লগত লই চলবা পারু না নরু তান্তে যদি গুরুদেবর ইন্টারভিউ ফেল করে তিত্তে কাক লম কি করিম হেগলা তো তোর চিন্তাই নাই না কামটো তো সিরিয়াসলি লয় নাই পাগলা হইছে নাকি কিয়া মই সিরিয়াসলি নলম একশো বার লৈছো সিরিয়াসলি হাজার বার লৈছো সিরিয়াসলি তে পাতলামি কিয়া করি আছা মই সিমান চিন্তা করা নাই আমাক আর দুটাই লাগে হরেন আর অপু হয়ে যাব ফাইনেল কেনকে ফাইনেল হব বলে কলি দৌড়ে ব্যাপার মোটামুটি মারাই গেছি হরেনর সংসার আছে অপুরও সুস্থ স্বভাবটো আছে সেই দৌড়ি দুও কাম করবো ইয়ে অপুর সুস্থ স্বভাব হরেনর কন্যাকর লগত চেনি খাই থাকা স্বভাবটো সুস্থ স্বভাব নয় নাকি হে তেরিকা কি কই আছা মই হলে একো ধৰিব পৰা নাই হ তই যে আকৌ ফিউজ যোৱা বাল্ব হক কি কলা তাকে কলো যাওঁ দা মই বহ বহি থাকি আন মই ইমান আপচিত হৈ আছো কিবা এটাতো এডভাইচৰ কৰিব পাৱ সদুপদেশ দিবলৈ যত্ন কৰিম তুমি তোমাৰ সমস্যা ৰাজি ক'বলৈ সক্ষম হলেহে মোৰ সুবিধাবাদী হ'ব কি কলি হে বুঝে কোয়া কথা গেলা হেডমাস্টার পেহিয়ে মিলি মু গুতেখন বদনাম কই ফুইছে বদনাম কিওর বদনাম হা মই হেনু মন বেয়া বলি হেডমাস্টার মাতি আনি কোয়া বুয়া কোয়া রাখি ইয়ে হসা নাকি নিসা তাকে এতিয়াও পেহিয়া গাঁওখনর অ্যানাউন্সার কই ফুইছে হা মারি কথার পাক হয় দে ম বলাস পাইছু ও তুমি আর কি লাজ পাবা লাগে হেডসার তোমার মরদ আইবাও পারে খাবাও পারে থাকবাও পারে তাতে আর তোমার কিহর বদনাম রাইজখনে জানে এতিয়া আমার হাজবেন্ড ওয়াইফর রিলেশন কাট খাই গেছে তেনেস্থলত বদনামের কথা নহয় নে কি কিবা হেগলা ভাবলি মাইপাই নালগিছিল ম মতা নাই ও নিজে নিজে যুজ অবস্থি কই আহিছে খাইছে আছে ম কি কও তে তুমি মাতা বলি কিয়া কইছি ইনটেনশনালি কইছে ও তুমিও একদিন যাই করি আইবা কি হেডসারর ঘরত বল করি সুমে যাই থাকি খাই আইবা কবা মাতি নিছি আমেথে চাহ কাপ খাই যাবা খুজলু আমি আর যাবা নেদা হল কলা ঠান্ডা বুঝছি সাইকেল মারি মারি যাবার দরকার নাই পুয়া রোদ উঠলি চারটামান খাই যাবি দে মাই মো থাকি গেল কিবা সকামত আহিলে চাগে বহুত কথা দক এক নম্বর কথা বয়া সপান এটা দেখি মনটো গোটাই বয়া হয়ে আছে আর দুই নম্বর কথা আপনার পয়সা কেটা ঘুরে দিম বলে এলো মূর টাকা দমির দিনা যে আপনাকে আমার ঘরক লই গেল হে অ সন্মুখের রুমর বিছনাত যে নাওমান দীঘাল দিছিল অ দিছিল এই তিনটা কাথানা আপনার পকেটর পরা অলে গুছিল তাকে ঘুরে দিম বলে এলো লক লক আপনার পয়সা কেটা লক রাম এটু বাহানালে আহি গলা আরু আছে কটা বয়া সপন দেখা আছো কিবা বেয়া সপন দেখা একদিন নয় তিন দিন দেখছো গোটাই চকু মুজবাই নরা আছো চকু মুজলিয়ে বয়া সপন দেখো দুঃস্বপ্ন দেখা আগনিখানে নহয়ে সদাই পুয়া রাতি দেখো মোর আর 32টা দাঁত না পুয়া রাতির সপান ফলে মোর গোটাই কলজাটো বয়াকে কপি আছে জানে না কি সপনো দেখা বুঝছেনি চলি দুটা ইতি আপনার ঘর তুমি যা সপান দেখো হে মোর গোটাই মাথা খারাপ হয়ে আছে রাম কামুই বলে আহি গলা ন পাহাড় কাটি কাটি মানুহগুলাই ঘর বনে বনে পাহাড় একেবারে ফফলা উঠে দিছি ও বাঘ মখারও থাকব জায়গা নয় খাদ্য নাই খানা নাই পাতি নাই হাহাকার ইতা বাঘ মখাই কি করে জানো না ও জোয়াক বহাদি মানুষ ঘর ড্রয়িং রুমত বহি থাকে ডাঙার কামটো হৈছে এখান এ কইছা হে না বাপ্পা ঐ ইতে পুল্লা হয়ে হল ভালকে দি হেৰি আই বহুত বছৰৰ মূৰত জুই পোৱালো আই ও ঠাণ্ডাত আপোনালোকৰ
জুই পোৱা চিষ্টেমটো নাই নাকি? গুৱাহাটীত ক'ৰ পৰা জুই পোৱা বিয়া? খৰি খেৰৰ অসুবিধা। আপুনি বোলে পাহাৰত থাকে হে? থাকিলো কি হ'ল? পাহাৰত খৰিৰ অভাৱ? গুৱাহাটীৰ পাহাৰত অভাৱ আই? অঁ, কেতিয়াবা টায়াৰ চায়াৰ জ্বলে জুই পোৱাওঁ। এই পাহাৰ কাটি কাটি মানুহগিলাই ঘৰ বনে বনে পাহাৰ একেবাৰে ফৰফলা উঠাই দিছে। অ, বাঘমখাৰো থাকিব জেগা নহয়, খাদ্য নাই, খানা নাই, পাতি নাই, হাহাকাৰ। এতিয়া বাঘমখাই কি কৰে জানো না? অ, যোৱা গুৱাহাটী মানুহৰ ঘৰত ড্ৰয়িং ৰুমত বহি থাকে। ডাঙৰ কামটো হৈছে এখন। এ, কৈছা হে না, গুৱাহাটীখনত একেবাৰে কিবা জাতা হ'ব ধৰিছে। পানীৰ দিনত মানে বাহিৰা চাৰিওভাগে হাগাৰ, আৰু এনে বেলেগ টাইমত গাড়ী মটৰৰ হাগাৰ। চৰকাৰে চাকৰি দিছে, বেংকে লোন দিছে, ঘৰে ঘৰে গাড়ী হৈছে। সৰু সুৰা যিয়ে কাম নকৰা, গাড়ী নলওঁ মানুহ না। আপোনাৰ গাড়ী আছে না গুৰুদেৱ? আপায়ে এখন গাড়ী লৈছে, সি লওঁ মানে মই লওঁ দেচোন। মাজে মাজে উঠি ঘূৰি ফুৰো ফল। ভালেই দিয়ক গুৰুদেৱ, ঘৰ পাকা, চোতলত আনাই সুন্দৰকৈ গাড়ী জিয়া দি থাকে। চোতলত নাথকে আই, তলত তলত পাহাৰত তলত তলত থৈ যাব লাগে। গাড়ী চোতলক লৈকে নাযে নহয়, পাহাৰৰ ওপৰত ঘৰটো না। ঐ, আমাৰ গাড়ী কিনা আৰু ফুটপাথৰ ভিখাৰী সংসাৰ কৰা আশে কথা ফল। কিবা ক'লা গুৰুদেৱ? ফুটপাথৰ ভিখাৰীগিলাই ফুটপাথতে থাকে, ফুটপাথতে খায়, ফুটপাথতে ঘুমই। আমাৰ গাড়ীখনৰ মানে মোৰ গাড়ীখনৰ বাটত চলে, অ বাটতে থাকে। হওক দে, আপাই হাউচ কৰিছে, কষ্ট হয় অলপ বাছাৰ। তলত গাড়ীখন থৈ বেটাৰীটো ওপৰক লৈকে দাঙি লৈ যাব লাগে। কিয়া? অ, বেটাৰী চুৰ হয়ে। বেটাৰী চুৰ হবে? অ, চুৰ হয়ে। ভাঙা চিঙা লোহাৰ দোকানত যদি বেচা 1000 টকা পায়। চাকা খুলি লৈ যায়। হাও জুয়ে নাই আই। এ বাদ দি গ্লাৰ, এ দৌ যা ইতা, পুৱা অপু আৰু হৰিণক লৈ আহিবি। যা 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 বাপে, যা ৰাতি হৈছে যা। কি হ'ল, বহি থাকলি দুখোনে? এ গুৰুদেৱৰ তৰপে জানিব লগা কথা বহুত আছে ভাই। আহ যাওঁ আহ, দে গুৰুদেৱ। আৰু কোনলে হয়ে ফ কোন? অ মই। অ চা, সোমাই আহ, বহক চা। ভালে আছা? কোনো অকম আছো আৰু, ইমান ভাল নহয়। আপোনাৰ ভালনে চা? এজ ইউজুৱেল। মই এজুৱালত চলিব পৰা হ'লে ভালেই আছিল, মই এজুৱালতো চলিব পৰা নাই, বুজিছেনে ছাৰ? তোমাৰ যে মনটো বেয়া হৈ থাকে। ঠিক কৈছে ছাৰ, যোৱাকালি ছাৰে বহুত বেয়া কৰিলে হয়নে? তাকেইতো ছাৰ। এইটো ভাল কাম কৰিলে, মন বেয়া হ'লে অকলে থাকিব নালাগে। হেড ছাৰক যে মাতি পঠিয়াইছিলা মই, এই লাজ কৰিব নালাগে দিয়া, হেড ছাৰে মোক সকলো কথা কৈছে। আপোনাক তেখেতে কৈছে? হেড ছাৰে কৈছে। কি কৈছে কওকচোন। কৈছে হঠাৎ প্ৰেমলতাই ফোন কৰি মাতি পঠিয়ালে, ক'লে মোৰ মন বেয়া, মই যাব লাগে। মই গ'লোঁ, তাই আকৌ ভাত নোখোৱাকৈ আহিব নিদিয়া হ'ল। ভাত খালোঁ, আহিবলৈ ওলালোঁ, এইবাৰ আকৌ তাই আহিবলৈ নিদিয়া হ'ল। এইকেইটা শব্দই কৈছে আৰু। মাই গুড, কি মিছা কথা কয়! মিছা ক'লে নেকি? এই মানুহজনে একেলগে থাকিও জ্বলাইছে, অকলে থাকিও জ্বলাইছে মোক। বেলেগ এৰা ধৰাৰ কথা কোৱা নাই দক, সাহিত্য চৰ্চাৰ কথা কলো। আপোনাৰ আভ্যন্তৰত লুকাই থকা প্ৰতিভাৰাজিৰ ফালে নজৰ ৰাখিয়ে সাহিত্য চৰ্চাৰ পৰা আপোনাক বিৰত থাকিব দিয়া নহব। হওক, তাকেহে কৈছা। পিছে এটা কথা এটা। কি বা কথা? তুমি বিফল হবা বুজিছানে? কিহৰ বিফল হমে? কুঁহিয়াৰৰ ৰস বিক্ৰী কৰা দোকানবোৰ দেখিছানে বাৰু? দেখিছোঁ তো, সেই কুঁহিয়াৰৰ ৰস খাই মই বিৰত ভাল পাওঁ। তাৰ পৰা আৰু কিবা বেলেগ ৰস ওলাব পাৰে নেকি বাৰু? কি বেলেগ ৰসহে?
জাবৰৰ পৰা যেনেকে আৰু ৰস ওলোৱাটো সম্ভৱ, ঠিক তেনেকে মোৰ পৰা সাহিত্য নোৰা উলিওৱাটো একেই কথা। ওলাব, তাৰ পৰা এটুপ এটুপকৈ নিগৰি নিগৰি ৰস ওলাব। মিষ্টাৰ মিহিৰাম চুতীয়াৰ কলমেৰে নিগৰি ওলোৱা সাহিত্য ভাণ্ডাৰে যে এদিন অসমৰ সাহিত্য সম্ভাৰত চহকী কৰি তুলিব, তাত মোৰ কোনো সন্দেহ নাই। তুমি আবেগী খোলাই। হ'ব পাৰো, মই প্ৰতিভা সন্ধানী ছোৱালী। বাই, আহো দক, মই ভট্টাচাৰৰ তাকে যাম। কিবা এটা কাম নকৰা নাকি? মইতো তৰকাৰীৰ বেপাৰ আৰম্ভ কৰিম। ময়ো দাখান লৈ কামলা কাম বিচৰিজ কৰিম। যাবি হে, যতো নাই, এটা কাম কৰ, আমি একঠিক যাম ৰ, কেৰপা হওক, বেলেগ এটা কাম হ'ব পাৰে। কি কামে? চাকৰি হ'ব পাৰে। আমাৰ কোক যামে? অ, ইণ্টাৰভিউ দিবা যাম। তে চাকৰি হ'ব। হাই মোৰ টেকলি পিঠা খাবাৰ বৰ মজা, খাবাৰ বৰ মজা। তেলো নালগে, চিনি নালগে, নালগে খৰিৰ বজাও। কেৰপা ভাই যান, বহক বহক। যোৱা কালি তুমি এইটো কাম কিয় কৰলা? কোনটো কাম? গুৰুজেৱক লৈ চাহ আনবা পঠালো, তুমি ঘৰত গেলি গুচি আহিলা। আপোনাৰ হে গুৰু, মোৰ কি হয় দিয়ক? অ, সেনেকে ঢাকা দিবা নাপে, চাহ আনবা নৰ, নৰু বুলি ক'ব লাগে। চাহ আনি তুমি মস্ত বেয়া কাম কৰছ, গুৰুদেৱে তোমাক মস্ত বেয়া পাইছে। পালাক কি হ'ল, ভালকৈ মোৰ নামটোৱে ক'বা নাইছে, বাৰে বাৰে ফজিৰ বুলি মাতে। মাতিব পাৰে, মোকো ভোলা বুলি মাতে, ভোলা কেৰপা বুলি মাতে, তোমাক ফজিৰ বুলি মাতে। বুঢ়া মানুহ, ভুল হ'ব পাৰে। এই দগ্ধ চোৰ এটাক আপুনি আহোঁ কি হ'ল গুৰু মানে দিয়ক? গুৰু নিন্দা কৰিব নাপে দা হাফিজ ভাই, গুৰু নিন্দা মহাপাপ। ধেই, কি এনাই সুন্দৰকে এই দোকানখন দি বহি থাকিব লাগে? অ, তোৰ তিৰি লগত কথা পতা ধান্দাতে সি কামকে নাযায়। পাগলা হৈছে নে কি? এতিয়া নাই দে, এতিয়া ই মোৰ ঘৰক যোৱা একদম কমে দিছি। সেইটো ভালেই হৈছে দেচোন, হাজাৰক দুৱৰে বন্ধুত্ব যি অটুত থাকিছা। হেই, এগলা ফাল্টু কথা ক'ব মাতছে নে কি? নাই ৰহে, কথা গহিনে, কিবা এটা কাম নকৰা নাকি? মইতো তৰকাৰীৰ বেপাৰ আৰম্ভ কৰিম। ময়ো দাখান লৈ কামলা কাম বিচৰিজ কৰিম। যাবি হে, যতো নাই, এটা কাম কৰ, আমি একঠিক যাম ৰ, কেৰপা হওক, বেলেগ এটা কাম হ'ব পাৰে। কি কামে? চাকৰি হ'ব পাৰে। আমাৰ কোক যামে? অ, ইণ্টাৰভিউ দিবা যাম। তে চাকৰি হ'ব। যদি লোভ আছে তেনেহ'লে জানবি কাম আছিল। ভোলা কেৰপা, গুৰুদেৱ এই কুকুৰটোক দেখছা না? ক'ত হে গুৰুদেৱ? ময়ো আকৌ দেখা নাই। এই ভালকৈ চাৱা, দেখছা আগডাল মাংসৰ হাৰাৰ কাৰণে কেনেকৈ টানা টানি লাগছি দেখছা? পৰলাকাই আগবঢ়ালে অনমোল মেৰী আল্ট্ৰা লাইট টি টাইম বাইট নিহৰ নেচাৰেলছ, যি দিয়ে ঘম ধুনীয়া চুলি। হেভ এ ব্ৰেক, হেভ এ কিটকেট। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ইণ্ডিকা ইজি হেয়াৰ কালাৰ, গোডৰেজ এক্সপাৰ্ট অৰিজিনেল আৰু নেৰোলেক সুৰক্ষা।